2016 চনৰ পৰা আমি আৰম্ভ কৰিছিলোঁ, 7 বছৰত ভৰি দিছে। আৰু এটা বিশেষ কথা, আজি প্ৰাগ নিউজৰো 23 ইয়াৰ্ছ কমপ্লিট হৈছে। চ' আজিৰ দিনটোত প্ৰাগ প্ৰেৰণাটো অনুষ্ঠানটো আজি আয়োজন কৰিব পাই আমাৰ কাৰণে বিৰাট সৌভাগ্যৰ কথা। আৰু আমি 13 গৰাকী মহিলাক আজি এৱাৰ্ড দিবলৈ গৈ আছোঁ। আৰু এভৰি ইয়াৰ আমি চেষ্টা কৰোঁ যে প্ৰাগ প্ৰেৰণাটো কি ধৰণে আৰু ডাঙৰ কৰি যাব পাৰোঁ। চ' এইবাৰ আমাৰ সেয়াই চেষ্টা। আমি কবিতা কৃষ্ণমূৰ্তি আহিছে প্ৰথমবাৰৰ বাবে অসমত, তেওঁ আজি পাৰফৰ্মো কৰিব আৰু তেওঁ চিফ গেষ্ট হিচাপে এৱাৰ্ডছখিনিও প্ৰেজেণ্ট কৰিব। চ' আৰু বিভিন্ন ঠাইৰ পৰা, অসমৰ বিভিন্ন ঠাইৰ পৰা আমি উইনাৰ্ছখিনি ছিলেক্ট কৰিছোঁ। আৰু আমাৰ যোনটো এইবাৰৰ থিম, যে আমি দেখিছোঁ ইমান ক্লাইমেট চেঞ্জ হৈ আছে অসমত প্ৰথমবাৰৰ বাবে। এইবাৰ ঠাণ্ডা দিনত ভালকৈ ঠাণ্ডাও নহ'ল, এণ্ড যি ধৰণৰ ডাষ্ট ষ্টৰ্মছ হৈছে এইবোৰ প্ৰথমবাৰৰ বাবে আমি চবেই অনুভৱ কৰি আছোঁ। চ' ক্লাইমেট চেঞ্জটো মই ভাবোঁ এজ এন অৰ্গেনাইজেশ্যন, আৰু চবকে মই এইটো ক'ব বিচাৰোঁ যে আমি ক্লাইমেট চেঞ্জটো ছিৰিয়াছলি ল'ব লাগে। আৰু সেয়াই আমাৰ থিম হয় এইবছৰ, যে ক্লাইমেট চেঞ্জৰ যোনটো যুদ্ধ, সেই যুদ্ধটোত কিন্তু ৱুমেনে লিড কৰিব আৰু এই যুদ্ধটো ৱুমেন চেণ্ট্ৰিক হ'ব। কাৰণ আমি দেখি আছোঁ সৰু সৰু ব্যৱসায় যোনখিনি আজিকালি মহিলাসকলে আৰম্ভ কৰিছে, বহুত ছাষ্টেইনেবল বিজনেচেছ তেওঁলোকে ষ্টাৰ্ট কৰিছে। চ' মই ভাবোঁ ক্লাইমেট চেঞ্জৰ যোনটো এই যুদ্ধ, সেইটো কিন্তু যুদ্ধটোত আগভাগ ল'ব মহিলাই। চ' সেয়াই আমাৰ থিম, আৰু সেই মেছেজটোৱে দিব বিচাৰিছোঁ যে ক্লাইমেট চেঞ্জটো ছিৰিয়াছলি লওক আৰু মহিলাসকলকো এটা প্লেটফৰ্ম দিবলৈ আমাৰ চেষ্টা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।